নমস্কাৰ বন্ধুসকল আশা কৰোঁ আপোনালোক সকলোৱে পঢ়া শুনা কৰি আছে সকলোৰে ভাল আজিৰ ভিডিঅ'টোত আমি আগৰ ভিডিঅ'কেইটাৰ দৰে দুহেজাৰ বাইছ চনৰ এডিআ যিখন গ্ৰেড থ্ৰীৰ গ্ৰেজুৱেট লেভেলৰ পেপাৰ আছিল তাৰে কেইটামান মেথমেটিক্সৰ কুৱেশ্যন ডিছকাছ কৰিবলৈ ওলাইছোঁ ইয়াৰে প্ৰথম প্ৰশ্নটো দিয়া আছে যে এশ বিছজন ছাত্ৰৰ এটা ছাত্ৰাবাসত মানে হোষ্টেলত পঞ্চল্লিছ দিনৰ খাদ্য বা খানা মজুত আছে মানে হোষ্টেলটোত এশ বিছজন ষ্টুডেণ্ট আছে আৰু তেওঁলোকে খাব পৰাকৈ পঞ্চল্লিছ দিনৰ খানা মজুত আছে ঠিক আছে আকৌ যে আকৌ আমাক কৈছে যে ত্ৰিছজন ছাত্ৰ নতুনকৈ যোগদান কৰে এক্সট্ৰাকৈ ত্ৰিছজন ষ্টুডেণ্ট আহি গ'ল প্ৰথমতে আছিলে এশ বিছজন তাৰপৰা এক্সট্ৰাকৈ ত্ৰিছজন আহিল ট'টেল ষ্টুডেণ্ট কিমান হ'ল এশ পঞ্চাছজন আৰু এশ পঞ্চাছজন আহিল কিন্তু খানা একেখিনিয়ে আছে খানা সলনি কৰা নাই এশ বিছজন থাকোঁতে যিমান খানা আছিলে ডেৰশজন থাকোঁতেও সেই সিমানেই খানা এতিয়া প্ৰশ্ন সুধিছে যে সেই ডেৰশজনে সেই খানা কিমান দিনৰ কাৰণে খাব পাৰিব তেওঁলোকৰ খাদ্য কিমান দিনৰ কাৰ কিমান দিনলৈকে খাব পাৰিব এতিয়া বন্ধুসকল এই প্ৰশ্নটো কৰাৰ আগত আপোনালোকক এটা সৰু মই কনচেপ্ট এটা দিব বিচাৰিছোঁ আপোনালোকে ধৈৰ্য সহকাৰে বুজিবলৈ চাব তেতিয়াহ'লে আপোনালোকে প্ৰব্লেমটো বেছি ভালকৈ বুজি পাব ধৰি লওক দুজন ষ্টুডেণ্ট আছে এটা এক্সাম্পল দিছোঁ দেই এটা এক্সাম্পল দিছোঁ দুজন ষ্টুডেণ্ট আছে আৰু ছখন ব্ৰেড আছে ব্ৰেড বা বিস্কুট যিয়ে নহওক এক দুই তিনি চাৰি পাঁচ ছয় ছখন ব্ৰেড আছে আৰু দুজন ষ্টুডেণ্ট আছে আৰু ষ্টুডেণ্টকেইজনক এদিনত এখনকৈ ব্ৰেড দিয়া হয় তেতিয়াহ'লে তেওঁলোক দুজনে মিলি কিমান দিন খাব পাৰিব চাওক প্ৰথম দিনা তেওঁলোকে এই দুখন খালে ছেকেণ্ড দিনা এই দুখন থাৰ্ড দিনা এই দুখন অৰ্থাৎ দুজন ষ্টুডেণ্ট আছিল দুজনে দুজনে সেই ব্ৰেডখিনি কিমান দিনৰ কাৰণে খাব পাৰে তিনিদিনৰ কাৰণে খাব পাৰে এতিয়া এজন ষ্টুডেণ্ট নাইকিয়া হৈ গ'ল তেওঁ গুচি গ'লগৈ এতিয়া মাত্ৰ এজন ষ্টুডেণ্ট আছে সেই এজন ষ্টুডেণ্টে কিমান দিন খাব পাৰিব চাওক এদিন দুদিন তিনিদিন চাৰিদিন পাঁচদিন ছদিন অৰ্থাৎ যেতিয়া এজন ষ্টুডেণ্ট থাকে তেওঁ কেইদিন খাব পাৰে ছদিন খাব পাৰে আৰু ছয় মানে কি বন্ধুসকল চাওকচোন এই দুই পুৰণ দুই পুৰণ তিনি একজেক্টলি আপোনালোকে যদি ইমানখন বুজি পাইছে সেই কনচেপ্টটোৱে আমি এই ভিডিঅ'টোত ব্যৱহাৰ কৰিম আৰু এই ইমানখন জানিলে আপোনালোকে প্ৰব্লেমটো এক বা ডেৰ মিনিটৰ ভিতৰত ছ'লভ কৰিব পাৰিব এতিয়া প্ৰশ্ন দিয়া আছে যে এশ বিছজন ষ্টুডেণ্টে পঞ্চল্লিছ দিনৰ কাৰণে খানা খাব পাৰে এতিয়া যদি এজন ষ্টুডেণ্ট থাকে তেওঁ কিমান দিনৰ কাৰণে খাব পাৰিব আগৰ কনচেপ্টটো লগাই দিয়ক কিমান দিনৰ কাৰণে পাৰিব ফ'ৰ্টি ফাইভ ইনটো ওৱান টুৱেণ্টি ডেইজৰ কাৰণে বা দিনৰ কাৰণে খাব পাৰিব এতিয়া আকৌ কি হ'ল নতুনকৈ ত্ৰিছজন ষ্টুডেণ্ট আহি গ'ল এশ বিছ আছিলে নতুনকৈ ত্ৰিছজন আহিল ট'টেল ষ্টুডেণ্ট কিমান হৈ গ'ল বন্ধুসকল ডেৰশজন এতিয়া চাওক এজনে ইমান দিনৰ কাৰণে খাব পাৰে এতিয়া ডেৰশজন আহি গ'ল গোটেই খানাখিনি ডেৰশ ভাগ কৰিব লাগিব তো ডেৰশ ভাগ কৰাৰ লগে লগে কি হ'ব ভাগ কৰা মানে কি ডিভাইড কৰা অৰ্থাৎ যেতিয়া ট'টেল ষ্টুডেণ্টৰ সংখ্যা ডেৰশ হৈ যাব তেতিয়া আমি কি কৰিব লাগিব বন্ধুসকল ডিভাইড কৰিব লাগিব কিয়নো আমি খানাক ডিভাইড কৰোঁ যিমান মানুহ বাঢ়ি বাঢ়ি গৈ থাকে এতিয়া কি হ'ল এতিয়া ডিভাইড কৰক ফৰ্টি ফাইভ ইন্টু ওৱান টুৱেণ্টি ওৱান ওৱান ফিফটিয়ে ডিভাইড কৰক শূন্য শূন্য কটা গ'ল এতিয়া পোন্ধৰ পঞ্চল্লিছত কেইবাৰ যাব তিনিবাৰ যাব তিনি আৰু বাৰ আছে বাৰ পূৰণ তিনি পূৰণকৈ বাৰ পুৰণ তিনি হ'লে আপোনালোকে উত্তৰটো কি পাব বন্ধুসকল থাৰ্টি ছিক্স গতিকে আমাৰ উত্তৰটো অপশ্যন চি থাৰ্টি ছিক্স বন্ধুসকল এতিয়া আমি দ্বিতীয়টো প্ৰশ্নলৈ আগবাঢ়িছোঁ এই প্ৰশ্নটো ছ'লভ কৰাৰ আগতে আমি এটা সৰু কনচেপ্ট ৰেচিঅ' বা অনুপাত কাক কয় সেইটো এটা উদাহৰণ দি বুজি লওঁ মই কেইটামান সংখ্যা লিখিম আপোনালোকে মানে চাই গ'লেই বুজি পাব প্ৰথমটো লিখিলোঁ ফ'ৰ বাই ছিক্স দ্বিতীয়টো লিখিলোঁ আমি ছিক্স বাই নাইন আৰু তৃতীয়টো লিখিলোঁ এইট বাই টুৱেলভ এতিয়া যেতিয়া যেতিয়ালৈকে পাৰে কাটিবলৈ সিহঁতক কমন ফেক্টৰ দি কমন উৎপাদক দি কাটি যাওক চাৰি আৰু ছয় কমন উৎপাদক হ'ল দুই দুইৰে কাটিলে টু বাই থ্ৰী ঠিক তেনেদৰে ছয় আৰু ন তিনিৰে কাটিলে পাব টু বাই থ্ৰী ঠিক তেনেদৰে এইট বাই টুৱেলভ আপোনালোকে যদি চাৰিৰে কাটে তেতিয়া কি পাব টু বাই থ্ৰী আৰু কাটিব পাৰিবনে নোৱাৰে অৰ্থাৎ যিহেতু আৰু কাটিব নোৱাৰে ইয়াৰ মিনিংটো কি হ'ব টু ইজ টু থ্ৰী ইয়াৰ মানে টু ইজ টু থ্ৰী আৰু তিনি নম্বৰটোতো টু ইজ টু থ্ৰী অৰ্থাৎ আমাক যদি প্ৰশ্ন দিয়া থাকে যে দুটা সংখ্যা টু ইজ টু থ্ৰী অনুপাতত থাকে তেতিয়াহ'লে সংখ্যাকেইটা কি হ'ব পাৰে বন্ধুসকল দুই আৰু তিনিও হ'ব পাৰে তাৰপিছতে চাৰি আৰু ছয়ো হ'ব পাৰে তাৰপিছতে ছয় নও হ'ব পাৰে আৰু আঠ বাৰো হ'ব পাৰে তেনেকৈ আৰু বহুত হ'ব পাৰে কিন্তু ইয়াতে কমন কি মানে টু টু আৰু থ্ৰীৰ ক্ষেত্ৰত কি দুইৰ লগত এক পূৰণ হৈ আছে ইয়াত তিনিৰ লগত তিনিৰ লগত এক পূৰণ হৈ আছে চাৰি মানে কি দুইৰ লগত দুই পূৰণ হৈ আছে ছয় মানে কি তিনিৰ লগত দুই পূৰণ ছয় মানে কি দুইৰ লগত তিনি পূৰণ ন মানে তিনিৰ লগত তিনি পূৰণ ঠিক তেনেদৰে আঠ মানে কি হৈ আছে দুইৰ লগত চাৰি পূৰণ আৰু বাৰ মানে তিনিৰ লগত চাৰি পূৰণ ইয়াতে আপোনালোকে বস্তুটো কি দেখিলে কমন চব দুই আৰু তিনিয়ে আছে দুই আৰু তিনিয়ে আছে কিন্তু ইহঁতৰ লগত এক দুই তিনি চাৰি এক দুই তিনি চাৰি পূৰণ হৈ আছে তাৰমানে বন্ধুসকল আমি ইয়াৰ পৰা এটা বস্তু বুজিলোঁ যদি দিয়া থাকে যে আমাৰ দুটা সংখ্যা টু ইজ টু থ্ৰী অনুপাতত থাকে তেতিয়াহ'লে এটা সংখ্যা হ'ব টু ইন টু এক্স এক্স মানে কি এক দুই তিনি চাৰি তেনেকৈ পাঁচ ছয় সাত আঠ ন যিকোনো হ'ব পাৰে আৰু আনটো সংখ্যা কি হ'ব থ্ৰী এক্স এক্স মানে কিবা এক দুই তিনি চাৰি কিবা এটা হ'ব আপোনালোকে যদি ইমানকণ বুজি পাইছে এই প্ৰব্লেমটো এক বা ডেৰ মিনিটৰ ভিতৰত কৰি শেষ কৰিব পাৰিব আহক এতিয়া আমি মেইন প্ৰব্লেমটোলৈ আহোঁ মেইন প্ৰব্লেমটো আমি চল্ভ কৰোঁ এতিয়া দিয়া আছে যে সাতশ বিছগৰাকী বিদ্যাৰ্থী মানে ষ্টুডেণ্ট থকা এখন বিদ্যালয়ত ল'ৰা আৰু ছোৱালীৰ অনুপাত সংখ্যানুপাত ছেভেন ইজ টু ফাইভ দিয়া আছে যে এখন স্কুলত ট'টেল ষ্টুডেণ্ট কিমান ছেভেন টুৱেণ্টি আৰু ল'ৰা আৰু ছোৱালীৰ সংখ্যানুপাত দিছে সংখ্যাটো আমাক দিয়া নাই সিহঁতৰ অনুপাত দিছে ছেভেন ইজ টু ফাইভ ছেভেন ইজ টু ফাইভ তেনেহ'লে ল'ৰাৰ সংখ্যা কি হ'ব ল'ৰাৰ সংখ্যাটো ধৰি লওক আমি বি দি বুজাওঁ সেইটো হ'ব কি কি হ'ব বন্ধুসকল ছেভেন ইন টু এক্স মানে ছেভেন এক্স কিয় লিখিলোঁ বুজি পালে ইতিমধ্যে আপোনালোকক বুজালোঁ ঠিক তেনেদৰে ছোৱালীৰ সংখ্যা কিমান হ'ব বন্ধুসকল ফাইভ এক্স এক্স মানে কিবা এক দুই তিনি চাৰি দহ বাৰ কিবা এটা হ'ব যিটো আমি এতিয়া উলিয়াব গৈ আছোঁ এতিয়া দিছে যে মুঠ মুঠ ল'ৰা ছোৱালী কিমান বুলি দিছে ছেভেন টুৱেণ্টি মানে ল'ৰা আৰু ছোৱালী যদি আমি যোগ কৰি দিম ছেভেন টুৱেণ্টি পাই যাম ল'ৰা আছিলে কিমান ছেভেন এক্স ছোৱালী আছিলে কিমান ফাইভ এক্স আৰু কিমান সিহঁতৰ ট'টেল সংখ্যাটো ছেভেন টুৱেণ্টি ছেভেন এক্স আৰু ফাইভ এক্স যোগ কৰিলে কিমান পাম বন্ধুসকল আমি টুৱেলভ এক্স ইকুৱেল টু ছেভেন টুৱেণ্টি এতিয়া এক্সৰ ভেলু উলিয়াব লাগে টুৱেলভটো আমি ৰাইট চাইডে নিব লাগিব গতিকে টুৱেলভটো এইফালে পূৰণ হৈ আছে ইফালে গ'লে কি হ'ব তলত আহি যাব ইয়াত যিহেতু পূৰণ হৈছে তাত গ'লে হৰণ হ'ব আমি সাতশ বিছক যেতিয়া বাৰ হৰণ কৰিম আমি কিমান পাম বন্ধুসকল এক্স মানে ছিক্সটি অৰ্থাৎ ল'ৰাৰ সংখ্যা কিমান হ'ব বন্ধুসকল ছেভেন ইন্টু ছিক্সটি মানে কিমান হ'ব ফ'ৰ টুৱেণ্টি আৰু ছোৱালীৰ সংখ্যা কিমান হ'ব ফাইভ ইণ্টু ছিক্সটি মানে মানে কিমান হ'ব তিনিশ এতিয়া চাওক এতিয়া প্ৰশ্নটোত আমাক কি সুধিছে এতিয়া পিছৰ প্ৰশ্নটোত সুধিছে যে অনুপাতটো ওৱান ইজ টু ওৱান হ'বলৈ অতিৰিক্ত কিমানগৰাকী ছোৱালী নামভৰ্তি কৰিব লাগিব প্ৰথমতে ল'ৰা ছোৱালীৰ অনুপাত আছিলে ছেভেন ইজ টু ফাইভ কৈছে যে এতিয়া ল'ৰা আৰু ছোৱালীৰ অনুপাতটো ওৱান ইজ টু ওৱান কৰিব বিচাৰিছে তেতিয়াহ'লে কিমানগৰাকী ছোৱালী এক্সট্ৰাকৈ নামভৰ্তি কৰিব লাগিব এতিয়া বন্ধুসকল যদি দুটা সংখ্যা ওৱান ইজ টু ওৱান অনুপাতত থাকে তাৰ মিনিং কি ওৱান ইজ টু ওৱান কেতিয়া হ'ব যেতিয়া ওপৰত দুই থাকে তলত দুই থাকে দুয়ে দুই কাটিলে কি পাব আপোনালোকে ওৱান বাই ওৱান মানে ওৱান ইজ টু ওৱান ওপৰত যদি এশ থাকে তলতো যদি এশ থাকে তেতিয়া আপোনাৰ এশ এশ কাটিলে কি পাব ওৱান বাই ওৱান মানে ওৱান ইজ টু ওৱান ওৱান ইজ টু ওৱান মানে কি ওপৰত থকা সংখ্যাটো আৰু তলত থকা সংখ্যাটো একেই এতিয়া ইয়াতে চাওক ওৱান ইজ টু ওৱান যদি হ'ব যায় ল'ৰাৰ আৰু ছোৱালীৰ সংখ্যা তেতিয়াহ'লে কি হ'ব লাগিব ল'ৰাৰ সংখ্যা আৰু ছোৱালীৰ সংখ্যা বন্ধুসকল একেই হ'ব লাগিব সমান হ'ব লাগিব এতিয়া ইয়াত ল'ৰাৰ সংখ্যা আছে চাৰিশ বিছ ছোৱালীৰ সংখ্যা হ'ল কিমান তিনিশ এতিয়া ওৱান ইজ টু ওৱান হ'বলৈ ছোৱালীৰ সংখ্যা আপুনি বঢ়াব লাগিব আমাক এক্সট্ৰাকৈ ছোৱালী সংখ্যা ছোৱালী ল'বলৈ কৈছে ঠিক আছে এতিয়া কি কৰিব লাগিব চাৰিশ বিছ তিনিশ কিমানজনী ছোৱালী কমি আছে মানে চাৰিশ বিছ হ'বলৈ কিমানজনী কমি আছে চাৰিশ বিছৰ পৰা তিনিশ বিয়োগ কৰি দিয়ক তিনিশ বিয়োগ কৰিলে কিমান পাব বন্ধুসকল ওৱান টুৱেণ্টি গতিকে আমাৰ বন্ধু উত্তৰটো কি হ'ব বন্ধুসকল অপশ্যন বি ওৱান টুৱেণ্টি